এই চল্লিছ বছৰমানৰ আগতে এই ঠাইত এভাগ ট্ৰলিং হৈ আছোঁ বুলি সপোনত পাইছিলোঁ হয় আৰু তেতিয়া মোৰ বয়স কম আছিলে মই ল'ৰা অৱস্থা আছিলোঁ আৰু তেতিয়া মই অলপ ভয় কৰিছিলোঁ যে এই বস্তুটো বিচাৰিবলৈ গ'লে কিবা মোৰ অসুবিধা হ'ব পাৰে বা মোৰ পৰিয়ালৰ অসুবিধা হ'ব পাৰে তাৰপাছত পৰৱৰ্তী আকৌ মই সপোনত দেখিলোঁ দেখাৰ পাছতো মই বস্তুটোৰ ওপৰত মোৰ অলপ ভয় হ'ল আৰু দ্বিতীয়তে প্ৰশাসনৰ কথাও আছে প্ৰশাসনক জনাই মেলি সেইবিলাক কাম কৰিব পৰা যায় তেতিয়া মই বাদ দিলোঁ এতিয়া মই চাকৰিৰ পৰা অৱসৰ হোৱাৰ পাছত মই পুনৰ চিন্তা কৰিলোঁ যদি সেই ঈশ্বৰে মোক পুনৰ দৰ্শন দিয়ে বা দেখা দিয়ে তেতিয়াহ'লে মই যত্ন সেই মৰ্মে আজি প্ৰায় এমাহমানৰ আগত আকৌ মোক সেই একে সপোনেই দৰ্শন হ'ল দৰ্শন হোৱাৰ পাছত মই আমাৰ প্ৰশাসনৰ লগত যোগাযোগ কৰিলোঁ তেখেতসকলে পৰামৰ্শ দিলে আৰু আজি সেই অৰ্থেই আমাৰ স্থানীয় দুজন গাঁওবুঢ়া চৰকাৰী ব্যক্তি আৰু আমাৰ স্থানীয় আমাৰ বিদ অফিচাৰ মহোদয় তেওঁলোকৰ সাক্ষাতত আপোনালোকৰ স্থানীয় ৰাইজৰ সাক্ষাতত এই খনন কাৰ্য চলোৱা হ'ল আৰু চলোৱাৰ পাছত ভগৱানে আমাক আশা পূৰণ কৰিলে আৰু এই আমি এইভাগ স্বয়ম্ভূ শিৱলিংগ প্ৰাপ্তি হ'ল এইভাগ প্ৰকৃতিয়ে বনোৱা ই মানুহৰ দ্বাৰা নিৰ্মিত নহয় প্ৰকৃতিয়ে নিজে নিৰ্মাণ কৰা গতিকে এই প্ৰকৃতিয়ে নিজে নিৰ্মাণ কৰা এই লিংগভাগক স্বয়ম্ভ লিংগ বুলি কোৱা হয় গতিকে ভগৱানে আমাৰ আশা আকাংক্ষা পূৰণ কৰিছে আৰু স্বপ্নযোগে যি তেওঁলোকে আমাক এই বস্তুবিলাক উদ্ধাৰ কৰিবলৈ দিহা দি আছিলে সেই দিহামতে আজি আমি সাফল্যমণ্ডিত হৈছোঁ ৰাইজৰ সহায় সহযোগিতা তথা প্ৰশাসনৰ সহায় সহযোগিতাৰ বাবে অশেষ ধন্যবাদ থাকিল মই ইমানকে কৈ সকলোটি উপস্থিত ৰাইজক মই সেৱা জনাইছোঁ প্ৰায় চল্লিছ বছৰমানৰ আগতে এই ঠাইত এভা তলি নৈ আছোঁ বুলি সপোনত পাইছিলোঁ হয় আৰু তেতিয়া মোৰ বয়স কম আছিলে মই ল'ৰা অৱস্থা আছিলোঁ আৰু তেতিয়া মই অলপ ভয় কৰিছিলোঁ যে এই বস্তুটো বিচাৰিবলৈ গ'লে কিবা মোৰ অসুবিধা হ'ব পাৰে বা মোৰ পৰিয়ালৰ অসুবিধা হ'ব পাৰে তাৰ পাছত পৰৱৰ্তী আকৌ মই সপোনত দেখিলোঁ দেখাৰ পাছতো মই বস্তুটোৰ ওপৰত মোৰ অলপ ভয় হ'ল আৰু দ্বিতীয়তে প্ৰশাসনৰ কথাও আছে প্ৰশাসনক জনাই মেলি সেইবিলাক কাম কৰিব পৰা যায় তেতিয়াও মই বাদ দি এতিয়া মই চাকৰিৰ পৰা অৱসৰ হোৱাৰ পাছত মই পুনৰ চিন্তা কৰিলোঁ যদি সেই ঈশ্বৰে মোক পুনৰ দৰ্শন দিয়ে বা দেখা দিয়ে তেতিয়াহ'লে মই যত্ন সেই মৰ্মে আজি প্ৰায় এমাহমানৰ আগত আকৌ মোক সেই একে সপোনেই দৰ্শন হ'ল দৰ্শন হোৱাৰ পাছত মই আমাৰ প্ৰশাসনৰ লগত যোগাযোগ কৰিলোঁ তেখেতসকলক পৰামৰ্শ দিলে আৰু আজি সেই অৰ্থেই আমাৰ স্থানীয় দুজন গাঁওবুঢ়া চৰকাৰী ব্যক্তি আৰু আমাৰ স্থানীয় আমাৰ বিদ অফিচাৰ মহোদয় তেওঁলোকৰ সাক্ষাৎত আপোনালোকৰ স্থানীয় ৰাইজৰ সাক্ষাতত এই খনন কাৰ্য চলোৱা হ'ল আৰু চলোৱাৰ পাছত ভগৱানে আমাক আশা পূৰণ কৰিলে আৰু এই আমি এইভাগ স্বয়ম্ভূ শিৱলিংগ প্ৰাপ্তি হ'ল এইভাগ প্ৰকৃতিয়ে বনোৱা ই মানুহৰ দ্বাৰা নিৰ্মিত নহয় প্ৰকৃতিয়ে নিজে নিৰ্মাণ কৰা গতিকে এই প্ৰকৃতিয়ে নিজে নিৰ্মাণ কৰা এই লিংগভাগক স্বয়ংভ লিংগ বুলি কোৱা হয় গতিকে ভগৱানে আমাৰ আশা আকাংক্ষা পূৰণ কৰিছে আৰু স্বপ্নযোগে যি তেওঁলোকে আমাক এই বস্তুবিলাক উদ্ধাৰ কৰিবলৈ দিহা দি আছিলে সেই দিহামতে আজি আমি সাফল্যমণ্ডিত হৈছোঁ ৰাইজৰ সহায় সহযোগিতা তথা প্ৰশাসনৰ সহায় সহযোগিতাৰ বাবে অশেষ ধন্যবাদ থাকিল মই ইমানকে কৈ সকলোটি উপস্থিত ৰাইজক মই সেৱা জনাইছোঁ